আচলতে জেলখন যদিও আমাৰ কমপ্লিট হ'ল, আমাৰ আসামী অনাৰ কোনো ব্যৱস্থা নাছিল, যিটো অসমত ইমিডিয়েট যিটো কেছ হ'ল সেই কেছটোৰ কাৰণে আমাৰ শিৱসাগৰত মানুহ থ'বৰ কাৰণে বহুতখিনি অসুবিধা হ'ল। সেইকাৰণে আমাৰ চৰাইদেউ জেলখন আমাৰ সম্পূৰ্ণ হৈ আছিল, ইয়াতে থোৱাৰ সিদ্ধান্ত ল'লে। কিন্তু খুব কম সময়ৰ ভিতৰতে আমি যোগাৰ কৰিব নোৱাৰিলোঁ, তথাপিও কিছু যোগাৰ কৰিছোঁ। আজি আমাৰ লাচিত গগৈ ডাঙৰীয়াই আমাক আহি তেওঁ যথেষ্টখিনি আমাক আজি সহায় কৰিছে। আমি তেখেতলৈ আমাৰ কাৰাগাৰৰ তৰফৰ পৰা আমি ধন্যবাদ জনাইছোঁ। ৰেল বিভাগৰ গোচৰত বৰ্তমান যোৱাকালিলৈকে আমাৰ 66 জন আহিল, আৰু কিমান আহিব অৱশ্যে আমি সেইটো ক'ব নোৱাৰিম। খবৰটো শুনা পালোঁ যে আমাৰ চৰাইদেউ জিলাত প্ৰায় 66 জন মানে যিয়ে নতুনকৈ এতিয়া আমাৰ বাল্যকালৰ বিবাহৰ মানে যি তেওঁলোকে অভিযোগ ক্ষেত্ৰত তেওঁ ধৰি আনিছিলে, তেওঁলোকৰ যি থকা মেলা অলপ অসুবিধা হৈছে বুলি আমাৰ ছুপাৰিণ্টেণ্ট চাই মোক কালি বিশেষ জনালে। জনাৰ লগে লগে মই ভাবিলোঁ যে এইকেইজনো আমাৰ নিজৰে মানুহ, বিশেষকৈ সেইটোতে মই তৎক্ষণাত লগালগ মই অৰ্ডাৰ কৰি যিখিনি ইয়াত প্ৰয়োজনীয় বস্তু কাপোৰ কানিকে ধৰি মই সেইখিনি দিবলৈ সক্ষম হ'লোঁ, আৰু দিবলৈ পাই মই নিজকে সুখী অনুভৱ কৰিছোঁ। আৰু লগতে যি আজি এই আইনখন হৈছে আমাৰ যিখন আইন আমাৰ মুখ্যমন্ত্ৰীয়ে আজি ধৰক অনুমোদন জনাইছিলে আজি ৰাইজৰ সহায়ৰ কাৰণে, ঠিক সেইধৰণে ময়ো আজি মুখ্যমন্ত্ৰী হেৰিয়াত এইখন আইনক মই সমৰ্থন জনাইছোঁ। কিয়নো আজি যিসকল ছাত্ৰ ছাত্ৰী যিসকল বিবাহ ইমান কম সময়ৰ ভিতৰতে কৰিছে, কিয়নো তেওঁলোকৰ ভৱিষ্যত একেবাৰে অন্ধকাৰ দিশত গৈ আছে। নতুন প্ৰজন্মৰ কাৰণে মানুহবিলাকে যিধৰণে মানে আজি কম বয়সত বিয়া পাতিছে, একেবাৰে তেওঁলোকৰ ভৱিষ্যত অন্ধকাৰ দিশ দেখাই আছে। অন্ধকাৰ সকলো দেখি শুনি আজি যদি আগৰ চৰকাৰ দিনত এই আইনখন যদি বলবৎ কৰিলেহেঁতেন, এইবিলাক এনেকুৱা ধৰণৰ আজি এইখিনি ল'ৰা ছোৱালীক এনেকৈ ধৰণে প্ৰয়ক্ত কৰিব নালাগিলেহেঁতেন। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰ।